এই আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ আগবঢ়োৱা হৈছে দৃষ্টিপাত। আজিৰ বিষয় স্বাধীনতা দিৱস আৰু অসম আৰক্ষী। অনুষ্ঠানৰ সমল ব্যক্তি অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিত সিং। অনুষ্ঠানটিৰ আগধৰি এয়া মানৱ প্ৰতিম শৰ্মা। সমূহ শ্ৰোতাকে নমস্কাৰ জনায় আৰু স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন জনায় আমাৰ দৃষ্টিপাত অনুষ্ঠান আৰম্ভ কৰিলোঁ। ছাৰ, আপোনাক দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আপোনাকো স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, অসম আৰক্ষীৰ এগৰাকী জ্যেষ্ঠ বিষয়া হিচাপে এই স্বাধীনতা দিৱসৰ আমি সমগ্ৰ দেশব্যাপী স্বাধীনতা দিৱস উদযাপন কৰিলোঁ, বৰ্তমানৰ যুৱ প্ৰজন্মৰ বাবে এই স্বাধীনতা দিৱসৰ গুৰুত্ব কিমান, আপুনি কি বুলি ভাবে? নমস্কাৰ সবী শ্ৰোতাকো মেৰা নমস্কাৰ আৰু আমাৰ সবৰ দেশবাসীক নমস্কাৰ। স্বাধীনতা দিৱসৰ ইম্পৰ্টেঞ্চটো অনলি পুলিচৰ কাৰণে নাই, স্বাধীনতা দিৱসৰ ইম্পৰ্টেঞ্চটো আমাৰ দেশৰ যিমান মানুহ আছে, বাচ্চা বুঢ়া জৱান সবকে লিয়ে আমাৰ এই আজিৰ দিনটো বহুত ইম্পৰ্টেণ্ট আছে। নাও এতিয়া আজিকালিৰ কেইটামান যুৱকবিলাকে ওলাইছে, কৈছে এইটো পুৰণা বুৰঞ্জী কি আমাৰ লগত, কিন্তু চবক বুজিব লাগিব যে আজি আমি য'ত আছোঁ, ইণ্ডিয়াৰ যিটো স্থান আছে বিশ্বত, আজি যিটো ইণ্ডিয়া আগবাঢ়ি আছে, আমি উই আৰ ৰিচিং আউট টু বি ওৱান অফ দ্য মষ্ট ডেভেলপ নেশ্যনছ ইন দ্য ৱৰ্ল্ড, আ ষ্ট্ৰং নেশ্যন, এইটো আমাৰ যিমান মানুহে বলিদান দিলে, লাইফৰ বলিদান টো দিছেহে, নিজৰ নিজৰ গোটেই জীৱন দিছে, এইটো বলিদানক আমাক ইয়াদ ৰাখিব লাগিব। আজিৰ দিন আছে ছলিডাৰিটিৰ দিন। ছলিডাৰিটি মানে আমাৰ চবক একজুট হৈ উই হেভ টু হোল্ড ইচ আদাৰ হেণ্ডছ এণ্ড ষ্টেণ্ড ফৰ দ্য কাণ্ট্ৰি। যেনেকৈ লাষ্ট ইয়াৰ ৰেড ফৰ্টৰ পৰা আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী নিজে স্পীচত কৈছে যে ফ্ৰীডমৰ দৰকাৰ আছে for each individual to be able to follow his aspirations. So amar ji ji jivanot ami koribole bisaru itu karne amak aji jitu freedom ase itu freedom ok amak samman koribo lagibo aro jiman manu amak itu freedom possible koraisle dilaisle teo bilakok amak samman koribo lagibo kiba hole kono kotha nai 70 bosor hoise 300 bosor hole ইণ্ডিপেণ্ডেন্স ডে'ৰ ইম্পৰ্টেঞ্চটো কমি নাযায়, এইটো প্ৰত্যেক বছৰে বাঢ়ি যায়, ইনক্ৰিজ কৰে। চ' উই মাষ্ট ৰিস্পেক্ট, আমাক সন্মান দিব লাগিব আৰু আমাক একজুট হয়, ইন ইউনিটি উই হেভ টু ষ্টেণ্ড। এতিয়া যে অসম আৰক্ষীৰ বিষয়টোলৈ আহোঁ, যে স্বাধীনতাৰ পিছতে অসম আৰক্ষীয়ে সন্ত্ৰাসবাদৰ বিৰুদ্ধে বিভিন্ন সমস্যাৰ বিৰুদ্ধে যুঁজ দি আহিছে, ৰাইজক সহায় কৰি আছে, এই সময়ছোৱাত ৰাজ্যৰ উন্নয়নৰ ক্ষেত্ৰত, ৰাজ্যত শান্তি শৃংখলা বজাই ৰখাৰ ক্ষেত্ৰত অসম আৰক্ষীৰ অৰিহণা বৰঙণিক আপুনি কিদৰে চায়? চাওক, প্ৰগ্ৰেছ ইজ নট পচিবল, কোনোৱে প্ৰগ্ৰেছ হ'ব নোৱাৰে, ডেভেলপমেণ্ট হ'ব নোৱাৰে যদি শান্তি নাথাকে। শান্তি নাথাকিলে কোনো মানুহে আহি ইয়াত ইনভেষ্টমেণ্ট নকৰিব, ইণ্ডাষ্ট্ৰী নহ'ব, আৰু ইণ্ডাষ্ট্ৰী মানে অনলি মেনুফেক্চাৰিং ইণ্ডাষ্ট্ৰী নহয়, ছাৰ্ভিচ ইণ্ডাষ্ট্ৰী আছে, আপোনাৰ কম্পিউটাৰ বেকআপ আছে, BPO আছে, বেলেগ বেলেগ ধৰণৰ ইণ্ডাষ্ট্ৰী আছে। চাওক আপুনি লাষ্ট 3-4 বছৰত কিমান নতুন নতুন ইণ্ডাষ্ট্ৰী ইয়াত আহিছে, শান্তি আছে এইটো কাৰণে। অৰ পুলিচৰ মাইট নট বি হাৰ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ, বাট পুলিচ ইজ ছফ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ। আৰু এইটোৱে চিন্তা কৰি পেলাই আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱ আৰু ফাইনেন্স মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাদেৱ, তেওঁ দুটাই মৈত্ৰীৰ আঁচনি আগবঢ়াইছে। আৰু আপুনি দেখিছে কিমান আসাম পুলিচৰ মডাৰ্ণাইজেশ্যন আজি হৈ আছে। চ' আ মডাৰ্ণ আসাম পুলিচ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য প্ৰগ্ৰেছ অফ দ্য ষ্টেট। শান্তি ৰাখিব লাগে, মানুহক ছেফ ৰাখিব লাগে, ছিকিউৰ ৰাখিব লাগে, য়েছ, বাট অলছ' দ্য ফিলিং অফ ছেফটি এণ্ড ছিকিউৰিটি, মানুহ এইটো পালে ইনভেষ্টমেণ্ট হয়, প্ৰগ্ৰেছ হয়, ল'ৰা ছোৱালীক পঢ়িবলৈ মন যায়, এভৰিথিং শ্বুড বি ইন ইকুইলিব্ৰিয়াম। আৰু কোভিডৰ সময়ত আপুনি দেখিছে যেনেকৈ আমাৰ মানুহ কাম কৰিছে, উই আৰ অনলি ৱৰ্কিং টু ছাৰ্ভ দ্য পিপল। আমাৰ যিটো ইংলিছৰ আমি কওঁ অলৱেজ বাই অৰ ছাইড, আমি সদায় ৰাইজৰ লগত আছোঁ আৰু কিবা হ'লে আমি ৰাইজৰ সেৱা কাৰণেহে প্ৰয়ত্ন কৰি থাকোঁ। আপুনি কোভিডৰ প্ৰসংগ উল্লেখ কৰিলে,
আমি দেখিছো আৰক্ষীৰ কেইবাজনো আৰক্ষীৰ বিষয়া কৰ্মচাৰী কোভিডত আক্ৰান্ত হৈছে, তথাপিও আপোনালোকে ৰাইজক সেৱা আগবঢ়োৱা অব্যাহত ৰাখিছে। এয়া অকল অসমতে নহয়, সমগ্ৰ দেশব্যাপী ইয়াৰ চৰ্চা হৈছে। এই যোৱা 3-4 মাহত আৰক্ষীৰ কিদৰে কাম কাজ কৰিলে আপোনালোকে, এই বিষয়ে আমাৰ শ্ৰোতাবোৰ জনাব নেকি? প্ৰথমটো মই ৰাইজক জনাওঁ যে মৰ দেন 2500 অলমষ্ট এতিয়া গৈ গৈ 3000 পাব আমাৰ মানুহ আক্ৰান্ত হৈছে। মানে ইউ কেন চি দ্য কাইণ্ড অফ ফ্ৰণ্টলাইন ৱৰ্ক উই আৰ ডুইং, যে আমাৰ DGP চাহাবে নিজে ইনফেক্টেড হৈছে, আমাৰ IG ল' এণ্ড অৰ্ডাৰ, DIG এডমিনিষ্ট্ৰেশ্যন, কেইটামান SP ৰেংক অফিচাৰ আৰু বাকী ৰেংকৰটো কিমানে মানুহ। চ' দ্য ফেক্ট যে আমাৰ ইমান মানুহ ইনফেক্টেড হৈছে, চ' ইট শ্ব'জ দ্য কাইণ্ড অফ ৱৰ্ক উই আৰ ডুইং। কিন্তু কেনেকুৱা ৱৰ্ক? আমাৰ ৱৰ্ক অনলি ইনফৰ্চমেণ্টত থকা নাই। নট অনলি হেভ উই ইনফৰ্চ দ্য লকডাউন বাট উইথ লাভ এণ্ড এফেকশ্যন, য'ত লাগে আমি আগবাঢ়ি ৰিলিফ প্ৰভাইড কৰিছোঁ। আপুনি জানে লকডাউন 1 আৰু লকডাউন 2 উই ফেড মৰ দেন ইউ ন' থাউজেণ্ডছ অফ ফেমিলিজ। ইনফেক্ট ইন গুৱাহাটী এলোন উই ৱাজ ফিডিং 5000 পিপল পাৰ ডে, উই ফেড ফেমিলিজ ইন লেক্স, উই প্ৰভাইডেড মেডিচিন, উই ইভেন লুকড আফটাৰ আৰ ইউ ন' কেনাইন ফ্ৰেণ্ডছ, যিমান ষ্ট্ৰে এনিমেল আছিলে, ৱেডাৰ দে বি স্মল পাপিজ অ' ডগছ, কেটছ, আমাৰ গৰু, ইভেন টু দি এক্সটেণ্ট যে মন্দিৰৰ আশে পাশে যিমান মংকিজ থাকে তেওঁবিলাকে আহি ডেইলি আমি লুক আফটাৰ কৰিছোঁ। দেন গেটিং পিপল টু হস্পিটেল, তাৰপিছত লকডাউন 3-4 যেনেকৈ মানুহ অহাটো আৰম্ভ হ'ল, প্ৰথম বাই ৰোড, দেন বাই ট্ৰেইন এণ্ড দেন বাই প্লেন, চবক স্ক্ৰীনিং চেণ্টাৰ লৈ যোৱা, ঘৰত লৈ যোৱা, কোৱাৰেণ্টিনত ৰখা। চ' উই হেভ ট্ৰাইড টু লুক আফটাৰ এভৰিথিং পচিবল। আৰু আই মাষ্ট গিভ ক্ৰেডিট টু দ্য কাইণ্ড অফ ছাপৰ্ট যিটো আমি ৰিচিভ কৰিছোঁ ফ্ৰম দ্য গভৰ্ণমেণ্ট, স্পেচিয়েলি দি অনাৰেবল চিফ মিনিষ্টাৰ, দি অনাৰেবল হেল্থ মিনিষ্টাৰ। আমাৰ মানুহ যদিয়ে বেমাৰ হৈছে, উই ছাডলি লষ্ট 6 পিপল, আমাৰ 6 জন ছুপ্ৰিম ছেক্ৰিফাইচ দিলে কাণ্ট্ৰিৰ কাৰণে, কিন্তু তথাপি আমাৰ মানুহ ভালকৈ ট্ৰিটমেণ্ট পায়, আকৌ ডিউটিত জইন কৰি আছে। চ' পুলিচৰ মনোবলটো ষ্ট্ৰং আছে, এণ্ড উইল এজ আই চেড বিফৰ কণ্টিনিউ টু চাৰ্ভ, আমি এইটো সেৱা কৰিয়ে থাকিম। শেষতীয়াকৈ দেখা গৈছে যে ছ'চিয়েল মিডিয়াত, যেতিয়াৰ পৰা আপুনি ছ'চিয়েল মিডিয়াৰ সচেতনতা আৰম্ভ কৰিলে, অসম আৰক্ষীয়ে ৰাইজৰ মাজত বেছিকৈ সোমাই গৈছে। গতিকে এই পৰিৱৰ্তনটো কিদৰে আহিলে, যে এতিয়া ছ'চিয়েল মিডিয়াত অসম আৰক্ষীৰ কোনোগৰাকী ব্যক্তিয়ে মনৰ কথা ক'বলৈ হ'লে, কিবা জনাবলগীয়া হ'লে ছ'চিয়েল মিডিয়াৰ সহায় লয় আৰু আপোনালোকে তাৰ উত্তৰ দিয়ে, গতিকে এই সম্পৰ্ক যে এটা গাঢ় হ'ল, ভাল সম্পৰ্কৰ সৃষ্টি হ'ল, এই বিষয়ে মোক জনাব নেকি? চাওক, আপুনি জানে কি আমাৰ ছ'চিয়েল মিডিয়া চেণ্টাৰ নাগৰিক মিত্ৰ টু আফটাৰ দ্য ছেড ইনচিডেণ্ট অফ অভিনীল, আমি তাক ৰিভাইম্প কৰিলোঁ, খাৰা কৰিলোঁ। নাও দ্য হোল কুৱেশ্যন ইজ কি ছ'চিয়েল মিডিয়াটো কি? ছ'চিয়েল মিডিয়া ৰিচ ইজ এভৰি হিউমেন বিং। টিভিত কিবা ওলায় সিটো সময়ত যিজনে সি চেনেল চাই আছে সিটোৱে চাব পাৰিব। পেপাৰ যিজনে কোনোবা এটা নিউজ পেপাৰ ৰাতিপুৱা পঢ়ে তাত যিটো লিখা আছে সেইটোৱে পাব। বাট ছ'চিয়েল মিডিয়া ইজ ছাচ এ মিডিয়াম যে যদি বস্তু ভাইৰেল হৈ যায় এণ্ড পিপল ষ্টাৰ্ট শ্বেয়াৰিং ইট, মানে টুইটাৰতো শ্বেয়াৰ কৰে বা ফেচবুকত শ্বেয়াৰ কৰে, তাৰপিছত মানুহে এইটো স্ক্ৰীণশ্বট লৈ বা লিংক লগাই হোৱাটছএপতে পঠাই থাকে, SMSতে পঠাই দিয়ে লিংকটো। চ' দ্য টেণ্ডেঞ্চি ফৰ ছ'চিয়েল মিডিয়া টু ৰিচ মেনি মৰ পিপল ইজ নাও নোন বাই দ্য ৱৰ্ল্ড। আপুনি জানে দেট ইভেন দি আমেৰিকান ইলেকশ্যন ইজ ফৰ্ট অন ছ'চিয়েল মিডিয়া, এণ্ড নাও ফৰ দ্য লাষ্ট মেনি টাইমছ আৰ অ'ন ইলেকশ্যনছ হেভ হেড অ মেজৰ প্ৰেজেঞ্চ অন ছ'চিয়েল মিডিয়া। চ' ছ'চিয়েল মিডিয়া চাই পেলাই আমাৰ প্ৰথমটো আমি যেতিয়া সোমালোঁ ৱাজ টু ইনশ্বৰ যে ফেক নিউজ আৰু চেনচিটিভ পোষ্ট আৰু ভড়কাও ভাষণ তেনেকৈ যিটো আইন শৃংখলা বেয়া নহয়, মানুহ মানুহ বেয়া কথা নকয়, প্ৰথমটো আমি এইটো চেনচিটাইজেশ্যনত সোমালোঁ। তাৰপিছত ইজ দ্য কুৱেশ্যন অফ চাইল্ড এণ্ড উইমেন প্ৰটেকশ্যন, আমি এইটোত বহুত কাম কৰিলোঁ, কমিউনিটি মবিলাইজেশ্যন কৰিলোঁ। আপুনি জানে যে অসম পুলিচ ৱান দ্য নেশ্যনেল DEF এৱাৰ্ড, যিটো DEF কৰে অলং উইথ ইউনেস্কো এণ্ড ফেচবুক, জিকিলোঁ। তাৰপিছত উই ৱাৰ দ্য অফিচিয়েল ইণ্ডিয়ান এণ্ট্ৰি
टू द वर्ल्ड समिट अवार्ड्स इन वियना यू एप्रिल हम लगे यू कोविड कारण हुआ है ना बट वी वर दी ऑफिशियल एंट्री सो आमी वी आर यूजिंग द लैंग्वेज ऑफ द पीपल एंड मेनली द लैंग्वेज ऑफ द यूथ सो यूथर भाषा आम यूथर लगत इंग्लिश हमले हम दूटा भाषा से आम इंटरेक्ट कर कथा कले आम रिस्पन्सर है आम आई केन से विथ सर्टेनिटी माने मैं चिंता कर पे कब पारे हम पारे एट दूटा क्या आन्सार तो थी जाए बट कानूजने जदि आम टूटार कन्टेक्ट कर फेसबुक मेसेज पठाय व्हाट्सएप कन्टेक्ट कर उत्तर दूँ तो प्रब्लम तो सल्व करूँ जदि आम कथा ना ते जो जब लगे जो डिपार्टमेंट जब लगे तक आम पॉइंट कर तक टैग कर दूँ एंड दिस इज नॉट ओनली हैपनिंग जे पुलिस हेंडलर ऑल आर सीनियर ऑफिसर्स डीजीपी साहब होए बा मिस्टर जीपी सिंह एडिशनल डीजी लॉ एंड ऑर्डर होए बा मिस्टर बिश्नोई एडीजी सीआईडी नाउ एडीजी टीएपी तखेत होए बा मोर निजर हेंडल आसे वी आर ऑल रिस्पॉन्डिंग प्लस आमार प्रत्येक डिस्ट्रिक्ट फेसबुक और ट्विटर दूटा आसे आमी इंस्टाग्रामते आसू एंड वी आर ऑन यूट्यूब ऑल्सो सो the whole idea is to reach out to people give them space to reach out to us and we help them etia kotha hoise je covid ot moi dekhisu akhomot twitter user tu badhise because they have realized that they can also reach out and twitter is a space where at least it's micro blogging so you get your answers quickly so it's a positive medium and you have seen that our chief minister sir himself तखेते किमान एक्टिव आसे ऑन सोशल मीडिया सो दिस इज द कम्युनिकेशन मीडियम ऑफ द फ्यूचर एंड थैंकफुली वी हैव बीन एबल टू हेल्प आवर सिटीजन्स सोशल मीडिया यूज कर पे नतुन जेनेरेशन नतुन प्रजन्म युवक युवती जानवे आरक्षी सहित प्रजन्म युवक युवती कि जड़ित हो विचार जो आम जानव विचार किसुदिन पूर्व निजुक्ति विज्ञापन दी तक कि सहारी जाना एतिया तो माने की कौ देर इज सच इंटरेस्ट इन जॉइनिंग द पुलिस इनफैक्ट सोशल मीडिया कथा आमी कलू सो यू विल बी सरप्राइज्ड जे फेसबुक आमी एटा लाइन आको पाऊं फ्रॉम ऑल सॉर्ट्स ऑफ यंग पीपल मेसेज पठाए डायरेक्ट मेसेज डीएम बोली जी टू कोई इनबॉक्स करे एडमिट कार्ड केतिया दिबो so you know they are also waiting for the exam the exam could not happen because of various reasons covid taragot agitation jibila but you will be surprised to know that amar si post about 597 advertised hoise aru more than 90,500 people to a 597 post or karne apply korise so not only is there an interest But yes, people would like to join the police because even the image of the police jitu hai aji change hoise bhal hoise apni nije koise social media r pisot there has been a major change in the perception of the youth and the people towards the police and police log jorete hoise jodi se mane hindi mein kehte hain jore hain hamare sath constable aur ami 6600 man post advertise korisu tar karone 4,00,000 13,000 মানুহে এপ্লাই কৰিছে এতিয়া এটো কনষ্টেবলৰ প্ৰচেছটো আৰম্ভ হ'ব নেক্সট মান্থ আৰু তাৰ পিছত সাব ইনস্পেক্টৰৰ প্ৰচেছটো হ'ব সো দিছ ইজ দ্য কাইণ্ড অফ ইণ্টাৰেষ্ট পিপল হেভ ইন জইনিং দ্য পুলিচ আৰু কোভিডৰ সময়তে মই আপোনাক জনাওঁ লটছ অফ ইয়াং পিপল স্পেচিয়েলি কম্পিউটাৰ প্ৰফেচনেলছ এণ্ড আদাৰ এন জি অ'জ তেওঁবিলাকে নিজে আগবাঢ়ি আহিছে আমাৰ সহায় কৰিবলৈ सो आमार जितु आमी हेल्पलाइन चलाय आसिलू जोत आमी आमार वॉर रूम चलाय आसिलू स्किल सेंटर ट्रांसपोर्टर लगत मिली प्लाय हेल्थर लगत मिली प्लाय देयर वर मेनी पीपल जितु अखम आहिसले इवन फ्रॉम अब्रॉड छुट्टी ताहिसले याद फसी गोल आही निजे प्रो बोनो जितु कोय विदाउट एनी रिन्यूमरेशन आमाक बाकी आमार सिटीजनक सेवा करिबोले सहाय करिसे सो देयर विल ऑलवेज बी पीपल हु विल हैव सम प्रॉब्लम विद अ गवर्नमेंट एजेंसी But overall, I think we are much closer to society today. Amar society loga jitu prem bhav ase, to bahut badhi se. And manuye gom paise, after all, police to bahar pra na hai na, amiye samajor eta part. So
टुडे आई थिंक आर रिलेशनशिप दैट इज ग्रोइंग विथ सोसाइटी इटू गुटे स्टेटो कारण देखो कारण बहुत भल हम एंड दिस रिलेशनशिप इज ऑल्सो समथिंग दैट वी नीड आज जीटू आम आम इंडिपेन्डेन्स डे सेलिब्रेट कर दिस इज पार्ट ऑफ द इंडिपेन्डेन्स दैट वी हैव टू वी आर चेंजिंग फ्रॉम फर्स्ट अ कलोनियल फोर्स टू एन इंसर्जेंसी ओरिएंटेड फोर्स टू टूडे अ टोटली सिटीजन सेंट्रिक डिलीवरी मेकेनिज्म अमार आजिर फोर्सर एटाय फोकस आसे हाउ टू वर्क फॉर द सिटीजन सिटीजन सेवा आम के पार नागरिक सेवार कथा कले समय आये किसुसंख्यक ठाई एफ आई आर दाखिल थाना जब प्रथम भाव लगे तक किस्थिति सृष्टि हम सम्मुखीन हम लगे नजानूरण कथा बर्तमान ये परिस्थिति आसने पर सम्पूर्ण सलनी है भावे यूर मैं अपना सीम्पल उत्तर दूँ आपो नाजा के वाई डोट यू विजिट अ पुलिस स्टेशन बिकज आज not only has the look of the police station changed moitri under jitu police station lahe lahe modernized hoy ase today you'll be surprised je police station also have a separate women and children's corner poli karne jagah ase there's a proper reception there's a proper entrance area you feel it's an inviting place agar nisna it is not a dark and dingy space plus we are investing majorly into soft skills सो आमार मानुर कारणे पुलिस केने के पब्लिकर लगत कनेक्ट करिबो लागे केने के इंगेज करिबो लागे केने के कथा पातिबो लागे केने के पब्लिक सहाय करिबो लागे आमार एतिया एतिया सॉफ्ट स्किल कोविडर कारणे अलप स्टॉप होइ गल किंतु सॉफ्ट स्किल्स और प्रोग्राम चलिबो नॉट ओनली दैट वी आर वन ऑफ द फर्स्ट पुलिस फोर्सेस इन द कंट्री जीटू चाइल्ड फ्रेंडली पुलिस ऑफिसर शिशु मित्र यूनिसेफर लगत मिली पेल और उत्साह एन जी ओ लगत मिली पेल आम शिशु मित्र प्रोग्राम टू स्टार्ट करिसो और 23 डिस्ट्रिक्ट्स और ट्रेनिंग ऑलरेडी हो गई से सो द होल आइडिया इज टू ओरिएंट द पुलिस टू अ सर्विस मेकेनिज्म विच हैज सॉफ्ट स्किल्स एंड कैन डील विद ह्यूमन बीइंग्स माने मनोभाव टू एम्पथेटिक राखिबो लागे सो दे कैन डील विद अदर ह्यूमन बीइंग्स विद लव अफेक्शन एंड एम्पथी after this government came there are fast track courts to ensure that any such cases are immediately handled moi apnak soft skill or katha to kolu to how to handle victims of any kind of crime so soft skills or katha hile plus apuni sau ek PG to union home minister or medals for excellence in investigation diya hoise tat sari jan amar akham police or paise I am aware that at least 3 of those cases relate to crime against women so the investigation was so good conviction hoise so you know not only at the investigative side on the soft skills side on how to behave that we are changing of the police and now it is also interesting apuni agat social media kotha kole hesitation o kotha kole you will be surprised how many young people ladies and girls contact us directly on social media and tell us their problem many times इटो सोशल मीडिया थ्रुए सल्व हो जाए और आम डायरेक्ट कर दूँ कत लगे प्लस आम ऑल वुमेन पुलिस स्टेशन आसे गुवाहाटी एंड एवरी पुलिस स्टेशन हेज वुमेन स्टाफ सो आई डोंट थिंक आगर जी यू नो थॉट प्रोसेस आसे जे भय लगे ये बहुत कमी से प्लस देर वाज अ वेरी इंटरेस्टिंग स्टडी जी दुई तीन बस आगत जो स्टडी कर देखुआ जे जीजनर पुलिसर लगत इंटरेक्शन होइसे दे हैव अ वेरी पॉजिटिव फीलिंग टुवर्ड द पुलिस मोस्ट ऑफ द नेगेटिव थॉट्स एंड फीलिंग आर एक्चुअली विद पीपल हु हैव नेवर इंटरेक्टेड विद द पुलिस सो यस देर कैन बी वन और टू केसेस वेयर समबडी आफ्टर ऑल पुलिस और मानू 12 घंटा 14 घंटा 16 घंटा साकरी करे केतियाबा दे कैन बट देन वी टेक करेक्टिव एक्शन बट द होल आइडिया इज to be one with the people
মানে গাঁও মইতো নর্থ ইন্ডিয়ার পর আসিল যেতিয়া ইয়াত প্রথমবার আহিলু। সো আই ওয়াজ ভেরি সারপ্রাইজ কে মোর ফার্স্ট পোস্টিং যেতিয়া মই থানার ইনচার্জ আসিল, রুরাল এরিয়াত আসিল, গধূলি এ গাঁৱৰ মানুহবিলাকে তাত মানে আড্ডা নিচিনা মারিবলে অলপায়। সো দ্যাট কাইন্ড অফ সোশ্যাল ইন্টিগ্রেশন যেটো আমার রুরাল এরিয়াবিলাকত আছে, প্লাস আমার ভিডিপি আছে ইন দ্য রুরাল এরিয়াজ, টাউনত আমার নাগরিক কমিটি আছে। সো দ্য ইন্টিগ্রেশন অফ আসাম পুলিশ সোসাইটির লগত যেটো আমার ইন্টিগ্রেশন আছে এটু বহুত ভাল আছে, এন্ড দ্য হোল আইডিয়া ইজ টু ইনক্রিজ ইট ইভেন ফার্দার, এন্ড দ্যাট ইজ হোয়াট ইজ দ্য ভিজন অফ আর চিফ মিনিস্টার, এন্ড দ্যাট ইজ হোয়াট উই আর ওয়ার্কিং অন। আমি দেখি আছো পুলিশে 12-16 ঘণ্টা 15 ঘণ্টা চাকরি কৰিব লাগে, তেওঁলোকে ৰাজ্যক সেৱা কৰে, গতিকে তেখেতসকলৰ উন্নয়নৰ বাবে মানে মানসিক বিকাশৰ বাবেও আপোনালোকে নিশ্চয় চিন্তা কৰিছে, গতিকে এই বিষয়ে আমি আপুনি জনাব নেকি, কাৰণ তেওঁলোকে সদায় সেৱা কৰি আছে ৰাজ্যক, বিনিময়ত তেওঁলোকৰ বাবে আপোনালোকে কি চিন্তা কৰিছে? মই আপোনাক ট্ৰেইনিঙৰ কথাটো ক'লোঁ, ছফ্ট স্কিলছ। নাও লেট মি ইনুমেৰেট কি হোৱাট আৰ দ্য ভেৰিয়াছ ষ্টেপছ যিটো চৰকাৰে লৈ আছে ফৰ ডেভেলপিং দ্য হোৱাট ইজ কল্ড ক্ৰিচাৰ কমফৰ্টছ এণ্ড দ্য স্কিলছ অফ দ্য পুলিচ। চ' স্কিল ট্ৰেইনিং, ইন চাৰ্ভিচ ট্ৰেইনিং। চ' প্ৰথম হ'ল থকা মেলা। চ' ৰাইট নাও উই আৰ ইন দ্য প্ৰচেছ অফ বিল্ডিং 200 বেৰেক্স, 200 বেৰেক গোটেই অসমত। সো ফার্স্ট 100 মাটি বিলাকর অরেঞ্জমেন্ট সব ঠাইত হয়েছে। সিএম স্যারে নেক্সট মান্থ ইটু ভার্চুয়াল ফাউন্ডেশন করব অফ অল 100, তেখে 100 জায়গা টু যাব নয়। সো 100 ব্যারেক্স অফ 60-80 পিপল ইচ, সো আপনি চাও 6,000-8,000 মেনর ইটু অরেঞ্জমেন্ট হল। প্লাস গুয়াহাটীত বহুত ফোর্স আয় বাইরের পর, তেওবিলাকক থাকিবলে জায়গা নাই। সো গুয়াহাটীত ট্রানজিট ক্যাম্প ইজ আন্ডার কনস্ট্রাকশন, ইটু জানুয়ারি ফেব্রুয়ারি লোকে রেডি হয়ে যাব এট খানাপাড়া ফর 1400 মেন। দেন গভর্নমেন্ট হ্যাজ অনাউন্সড ভেরি কাইন্ডলি আরক্ষী আবাস যোজনা। সো আরক্ষী আবাস যোজনার কারণে এটু মাজত কোভিড পড়লে নাইটু এটা দুটা ঠাই ল্যান্ড অলরেডি সার্ভে হয়ে গেছে, অ্যান্ড আই থিঙ্ক বাই জানুয়ারি উই উড বি এবল টু গেট দ্য ফাউন্ডেশন স্টোন। সো আরক্ষী আবাস যোজনাত আমার, অ্যান্ড দিস ইজ নট ফর সিনিয়র অফিসার, দিস ইজ ফর আর স্টাফ, ফর আর হোয়াট ইন আর পার্লেন্স ইজ কল্ড আদার র্যাঙ্কস। সো তেওবিলাকর কারণে হাউজিং টু হব, এটু হয়ে গেল হাউজিংর কথা। ট্রেনিংত দ্য চিফ মিনিস্টার হ্যাজ এনভিসাইড আ ওয়ার্ল্ড ক্লাস পুলিশ একাডেমি, যত মানে অনলি অসম পুলিশ বা নর্থ ইস্টর পুলিশ নাই, হি ইভেন ফিলস যে আমার সাউথ ইস্ট এশিয়ার পুলিশ আহি তার ট্রেন করিব পারে, বিকজ আমার যথেষ্ট মাটি আছে ডেরগাঁওত। সো ইটু কনসেপ্ট বনোয়া হয়েছে, ডিজাইন রেডি আছে, অ্যান্ড উই আর ওয়েটিং ফর সার্টেন গভর্নমেন্ট ক্লিয়ারেন্সেস, ইটু আই থিঙ্ক উই উইল বি এবল টু স্টার্ট সাম ওয়ার্ক আর্লি নেক্সট ইয়ার। সো ইটু হয়ে গেল হার্ড ইনফ্রাস্ট্রাকচার, লিভিং কন্ডিশনস এন্ড অল। অন দ্য টেকনোলজিক্যাল সাইড আসাম পুলিশর যিমান আপগ্রেডেশন আছে সাইবার ডোমো থ্রু বা প্রোভাইডিং এভরিথিং এট দ্য ডিস্ট্রিক্টস, আমার CCTNS টু বহুত ভাল চলি আছে। সো ওভারঅল এটা মডার্নাইজেশন অর চেঞ্জ আহি আছে অসম পুলিশর, যেটু এনে ইউ ক্যান সি আউটসাইড অন দ্য স্ট্রিট, বাট স্লোলি উইদিন দ্য নেক্সট 3-5 ইয়ার্স ইভেন আমার মানুষ যেটু লিভিং কন্ডিশনস উইচ উই আর ট্রাইং টু বেটার উইল বিকাম মাচ বেটার। ভাল তথ্য আমার শ্রোতাসকলক দিলে। এতিয়া আপনি এগারী অসমারকি জ্যেষ্ঠ বিষয়া হিসাবে, সিনিয়র IPS বিষয়া হিসাবে, আপনি কলে যে নতুনক আপনাদের এক যুবক যুবতী পদত নিযুক্তি দিব, গতি সেই সকল ছাত্র ছাত্রীর যুবক যুবতীর যদি আরক্ষী ভর্তি হব বিচারে, তখন কিদরে প্রস্তুতি চলাব পড়ে? চাওক মই এটাই কথা কম, ইউ ক্যান টেল মি দ্য ওয়ার্ড ট্রান্সলেশন, যি করিব লাগে লাইফত সিনসিয়ারলি করিব লাগে। সিনসিয়ারলি তো আমি অসমিয়াত কি কম, দায়বদ্ধ হয়ে করিব লাগে, একাগ্রতারে করিব লাগে, ওকে দিল লাগাকে। সো যদি আমি আমার কাম সিনসিয়ারলি করু আমি সফলতা পাম। সো ইফ উই প্রিপেয়ার সিনসিয়ারলি ফর দি এক্সাম উই উইল গেট দ্য জব। জব পাওয়ার পিছত, চাকরি পাওয়ার পিছত যদি আমি সিনসিয়ারলি কাম করু, সো যেনেকে বাকি সবে মেডেল আর কমেন্ডেশন পাই আছে, চাকরি ভালকে হব। সো ওয়ান ওয়ার্ড মানে আগত ইংলিশত কইছিলে নাথিং সাকসিডস উইদাউট হার্ড ওয়ার্ক। সো মই এটু টাইট করু যে হার্ড ওয়ার্ক পরিক্রমটা আছে কিন্তু সিনসিয়ারিটি, যদি আমি আমার কনসিয়েন্সটা ক্লিন রাখি পেলায় দিল সাফ রাখকে আর সিনসিয়ারলি কাম করু, তেতিয়া আমি
আগ বাড়িব পাৰো সিনসিয়ারিটি টু অনেস্টি নিজে আহি যাব বিকজ সিনসিয়ার টু আমি নিজক সিনসিয়ার আছো সো ইফ উই আর অনেস্ট টু আওয়ার সেলভস আমি নিজৰ কাৰণে যদি অনেস্ট আছো নিজক যদি আমি ডিলিউজন নিদিওঁ মিছা কথা নকওঁ তেতিয়া বিশ্বকটো নকওঁ সো সমাজকটো নকওঁ সো সিনসিয়ারিটি রাখিলে হার্ডওয়ার্ক রাখিলে মানুহ আগ বাড়িব পাৰে আৰু আসল কথাটো কি মানুহ কেলে কাম করে মনৰ শান্তিৰ কাৰণে তো আপুনি যদি কোনোবা মানুহৰ সেৱা কৰিব এটা বুঢ়ীজনী বা বুঢ়া মানুহৰ আপুনি যেতিয়া সেৱা কৰে যেতিয়া তেখেত আপোনাক স্মাইল কৰি ধন্যবাদ দিয়ে ইটোৱে আপোনাক এক মাহ কাৰণে মনৰ শান্তি দিয়ে বস্তুটো সো সিনসিয়ারলি সেৱা কৰিলে দ্যাট ইজ ৱাট দ্য পুলিচ ইজ ডুইং ইজ ট্ৰাইং টু ডু এণ্ড দ্যাট ইজ ৱেৰ আমি যাবলৈ বিচাৰিছোঁ সিনসিয়াৰ সেৱা এতিয়া আৰক্ষীয়ে আমাৰ বাবে কি কৰি আছে আপুনি আমাক জনালে কিন্তু নিশ্চয় আমাৰ মানে ৰাইজৰো আৰক্ষীৰ প্ৰতি দায়িত্ব আছে আমি আমাৰ দায়িত্ব কিদৰে পালন কৰিব লাগিব এ সেম কথা আহিলে সিনচিয়াৰিটি সো ৰাইজে যদি সিনচিয়াৰলি নিয়মৰ পালন কৰে নিয়মে চৰকাৰ বা গভৰ্ণমেণ্ট নিয়ম ৰাইজক শাস্তি দিবলৈ বনোৱা নাই ৰাইজৰ সুৰক্ষাৰ কাৰণে আছে আপুনি আজি কোভিডৰে অৱস্থা চাওক মই আৰু আপুনি আজি ইণ্টাৰভিউ আপুনি লৈ আছে মই আপোনাক উত্তৰ দি আছোঁ আমি দুটাই মাস্ক পিন্ধি বহি আছোঁ আমাৰ মাতটো দাবা নাই আমি কথা পাতিব পাৰোঁ আমাৰ মানুহ মাস্ক যিটো গালাত লগাই লয় ডিঙিত টানি লয় যেনেকৈ টাই লগাইছে স্কাৰ্ফ লগাইছে বা কাণত লগাই লয় এইটো এটা নিয়ম আছেতো নিয়ম ৰাইজৰ ভালে কাৰণে আছে বেয়া কাৰণেতো হোৱা নাই সো যদি আপুনি সেম হ'ল ড্ৰাইভিং রোড ট্রাফিকর নিয়ম নাপালন করলেহে অ্যাক্সিডেন্ট হয় আপুনি কিবা কারফিউ ভাঙিলে কিবা গলত কাম করলে চুরিটো বাদ দিয়ক জুয়া খেলিলে বা ইলিগাল লিকার খালে তারপর দিগদারি হল সো নিয়মর যদি আমি সিনসিয়ারলি পালন করো সবে কয় কে ইংল্যান্ড বহুত ভাল ইংল্যান্ড বহুত ভাল ৱাই ইজ দ্য ইউ কে ববি যিটো তাত পুলিচমেন আছে তেখেতক কেলে চবে কয় হি ইজ এ ফ্ৰেণ্ড অফ দ্য পিপল হি ইজ এ ফ্ৰেণ্ড অফ দ্য পিপল বিকজ পিপল ফলো ৰুলছ দেম চেলভছ চ' মোৰ অনলাই ৰিকুৱেষ্ট আছে যে ৰুল ফলো হাঁ আৰু ৰাইজক যদি কোনোবাই ভাবে যে আমুক ৰুলটো ভাল নহয় বা এইটো ৰাইজৰ এইটো নাই উই লিভ ইন এ ডেম'ক্ৰেচি এনিবডি কেন চে কে আপুনি আমুক ৰুলটো আকৌ চাওক আপুনি চাওক লকডাউন from one till today as the situation has changed dynamically raijor mote he rule to niyam to change hoise so niyam aur palan kara he jadi hoy tetya the relationship between the state or the police and the citizens becomes even better and everybody is happy আমি স্বাধীনতা দিবসৰ বিষয়লৈ অনুষ্ঠান আৰম্ভ কৰিছিলোঁ আৰু এই বিষয়ত আমি আপুনি অসম আৰক্ষী এগৰাকী বিষয়া হিচাপে এগৰাকী সচেতন নাগৰিক হিচাপে ৰাজ্যৰ যুৱ প্ৰজন্মক আপুনি আজিৰ দিনটোত কি বাৰ্তা দিব যিমান কথা মই এতিয়ালৈকে ক'লোঁ ঘূৰি পেলাই মই তাতে আহিম যদি আমাৰ মনত সন্মান আছে ফৰ আৰ কাণ্ট্ৰি আৰু হ'ব লাগে উই হেভ টু বি পেট্ৰিয়টিক নেশ্যনেলিষ্টিক এণ্ড উই হেভ টু ষ্টেণ্ড ফৰ দ্য কাণ্ট্ৰি প্ৰত্যেকজনে গৈ পুলিচ বা আৰ্মি জইন কৰি যুদ্ধ কৰিব নোৱাৰে বা আইন পুলিচে আইন শৃংখলা ৰাখে আমাৰ আৰ্মি নেভি এয়াৰফৰ্চ তেওঁবিলাকে যুদ্ধৰ তৈয়াৰী কৰে ডিফেন্স কৰে কাণ্ট্ৰি কিন্তু আমি যদি চবে নিয়মৰ নিজৰ নিজৰ পালন কৰোঁ চিনচিয়াৰলি আমাৰ আশে পাশে যিমান ছ'চাইটি আছে এইটো ছ'চাইটিৰ নিজে সেৱা কৰোঁ দেন উই আৰ ডুইং আমি এটা কৰ্তব্য পালন কৰি আছোঁ ফৰ দ্য কাণ্ট্ৰি চ' সব যুৱক যুৱতীক মোৰ ৰিকুৱেষ্ট আছে আপোনাৰ যিটো পাৰ্চনেল এনভাইৰনমেণ্ট আছে আপোনাৰ যিটো পাৰ্চনেল ছ'চিয়েল নেটৱৰ্ক আছে দিছ ইফ ইউ কেন কীপ ক্লীন ইফ ইউ কেন ৰিমেম্বৰ আৰ ফ্ৰীডম ফাইটাৰ্ছ ইফ ইউ কেন ষ্টেণ্ড ফৰ ইয়ৰ কাণ্ট্ৰি এনশ্বৰ দেট নোবডি ভিচিয়েটছ দিছ এটমছফিয়াৰ এইটো এটমছফিয়াৰ বেয়া কৰিবলৈ মানুহ নাপায় আপুনি যিটো নেগেটিভ কথা নকৰে চিনচিয়াৰলি লাইফ টু লিড কৰে দিছ কাণ্ট্ৰি উইজ ইজ গোয়িং প্লেচেছ ইট উইল গ' ফাৰ্ডাৰ চ' লেট আছ অল ষ্টেণ্ড টুগেডাৰ মানে হাতো মে হাত ডাল কে কন্ধে সে কন্ধা লগা কে ইস দেশ কো চলিয়ে আগে বাড়ায় জয় হিন্দ জয় হিন্দ আপনি আমাক সময় দিলে আজি পুনৰ আপোনাক ধন্যবাদ জনাই আমাৰ দৃষ্টিগত অনুষ্ঠানত আজি ইয়াতে সামৰণি মাৰিব ধন্যবাদ জয় হিন্দ ভাৰত মাতা কি জয় দৃষ্টিপাত অনুষ্ঠানটি শুনিলে
আজিৰ অনুষ্ঠানৰ সমল ব্যক্তি আছিল অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিত সিং। আদৰিলে মানৱ প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। এই আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ।